आशीर्वाद दिले भारतीय जनता पार्टी सदा आपनालोकर ऊपर कृतज्ञ होई থাকিবো। आपनालोके जाने जे अहाकाली बीटीसी निर्वाचनर शेष प्रचार 7 तारिखे आमार भोट हब आरो एबारर बीटीसी राइजे कोकराजारत बीजेपी सरकार गठन करिबोय लागিবো, कारण আমি বিটিসির ভিতৰত বিচাৰো উন্নতি প্ৰগতি আৰু বিকাশ। শ্ৰদ্ধা ৰাইজ, গুৰেশ্বৰত গজেন বৰুডাঙৰী আমাৰ পাৰ্টি, মই আগতে গুৰেশ্বৰত আহি গৈছো, যোৱা কালি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াও শুক্লাই চেৰফাঙত আহি গৈছে। ৰাইজক আমি প্ৰতিশ্ৰুতি দিছো যে মাটিবাৰীৰ অধিকাৰৰ পৰা উন্নয়নলৈকে আমি भारतीय जनता पार्टिये बीटीसी एक उन्नयन जाकत जीविका उदाहरण रूपे आम गोटे देशर भरते बीटीसी निर्माण करश्रुति मैं आज बीटीसी ऊर बीटीसी जनगण ऊर सक्षमता आसेर हाथ उद्यमता आसे कि बीपीएफ सरकार দমন আৰু শোষণৰ কাৰণে আজি ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিব পৰা নাছিল। আজি বহু বছৰৰ মূৰত বিটিচিৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে ৰাইজ মুকলি মনেৰে ওলাই আহিছে। আজি বিটিচিত ভাৰতীয় জনতা পাৰ্টিয়ে বন্দুকৰ সংস্কৃতি নোহোৱা কৰিলে, আজি বিটিচিত এটা গণতান্ত্ৰিক পৰিৱেশ সৃষ্টি কৰিলে। মই আশা কৰোঁ রাইজর আশীর্বাদত এই শান্তির পরিবেশর সুযোগ লই বিটিসিত আমি উন্নয়ন করিম, বিটিসিত আমি প্রগতির এক নতুন দিগন্ত স্থাপন করি। শ্রদ্ধার রাইজ, সিদিনাখন মই ইয়াত আহোঁতে গুৰেশ্বৰক লৈ কেবাটাও কথা মই কৈ গৈছো। বাইহাটা চারিআলির পৰা কোকৰাজাৰলৈকে অহা রাস্তাটো আৰু আহল বহল করে নির্মাণ করা, কোকৰাজাৰত এখন গুৰেশ্বৰত এখন,
10 কোটি টাকা ব্যয় সাপেক্ষে স্টেডিয়াম নির্মাণৰ পৰা আদি কৰি গুৰেশ্বৰৰ বাবে কেবাটাও কথা মই কৈ থৈ গৈছো। আজি লগত মই এই প্ৰতিশ্ৰুতিয়ে দিছো যে গুৰেশ্বৰৰ ৰাস্তা ঘাট আমি যিখিনি দেখিলো বিধানসভা নিৰ্বাচনৰ পূৰ্বে গুৰেশ্বৰৰ গোটেই ৰাস্তা ঘাট আমি পুনৰ এই গুৰেশ্বৰ পাৰিষদীয় সমষ্টিত ৰঙিয়াত নহয় অকল গুৰেশ্বৰ পাৰিষদীয় সমষ্টিত আমি 100 কিলোমিটাৰ নতুন ৰাস্তা কম দিনৰ ভিতৰতে শ্ৰদ্ধা ৰাইজ মাটিৰ অধিকাৰ আমাৰ সকলোৰে থাকিব মাটি কিনা বেচাৰ অনুমতি 15 দিনৰ পৰা 30 দিনৰ ভিতৰত আমাক দিব লাগিব চৰকাৰী মাটিত থকা লোকসকলক ম্যাদি পট্টা দিব লাগিব আৰু আমাৰ জব কাৰ্ড ভিচিডিচি নহয় আমাৰ লগত থাকিব লাগিব আমি ওদালগুৰিৰ সভাত মই কৈছো আজি ইয়াতো কম যোৱা কালি বা পৰহি চিৰাং আৰু কোকৰাঝাৰতো কম যে বিজেপি শাসনত অহাৰ লগে লগে ভিচিডিচিৰ ব্যৱস্থা আমি নোহোৱা কৰি বিটিচিৰ ভিতৰত আমি পঞ্চায়তৰ নিৰ্বাচন অনুষ্ঠিত কৰিম এই ভিচিডিচিবিলাকক ব্ৰহ্মপুত্ৰত পেলাই দিব লাগিব এওঁলোকে চাউলো খাই আনকি লেট্ৰিন বনোৱা টকা আনকি বিধৱা পেঞ্চন দিবৰ কাৰণেও 1500 টকা ঘোষ আৰু মাহৰ মূৰত যি চাউল আহে তাৰো 6 কেজি 7 কেজি কাটি ৰাখি থৈ দিয়ে আৰু প্ৰধানমন্ত্ৰীৰ পৰা যি ঘৰ আহে সেই ঘৰ পাবৰ কাৰণেও তেওঁলোকক 20-25 হাজাৰ টকা ঘোষ দিব লাগে সেইকাৰণে ৰাইজ এই ভিচিডিচিৰ জাগা আৰু গুৰেশ্বৰত হ'ব নোৱাৰে ব্ৰহ্মপুত্ৰৰ মাজতে হ'ব লাগিব শ্ৰদ্ধাৰ ৰাইজ ভোট দিবৰ সময়ত সাৱধানে ভোট দিব এইবাৰ মেচিনত ভোট নহয় বেলটত ভোট হ'ব তাৰমানে ষ্টাম্প মাৰি ভোট দিব লাগিব এজনো যাতে কাৰো যাতে ভোট বঞ্চিত নহয় কেনচেল নহয় তাৰ বাবে সাৱধানে আপোনালোকে ভোট দিব তাক মই অনুৰোধ কৰিছোঁ গুৰেশ্বৰৰ ওপৰত আমাৰ যি ৰিপৰ্ট আৰু মই যি চকু দি দেখিলোঁ আৰু ৰাইজৰ যি আশীৰ্বাদ আমি আজি 100% ক'ব পাৰোঁ গুৰেশ্বৰৰ গৰু জিকিলেই ইয়াত আৰু মোৰ লগত সকলোৱে ক'ব নৰেন্দ্ৰ মোদী একদম লাষ্টলৈকে ক'ব লাগিব মই কৰিম যেনেকে নহয় ভৱেশ কলিতাই আমাক সকলোকে লগ লাগি এটা নিৰামিষ হলেও ভাল খানা খাব নহয় আমি সকলোৱে ইমান খোজ কাঢ়িলো এটলিষ্টটো MLA মন্ত্ৰী আমাক খানা এটা খুৱাব লাগিব হয়নে নহয় ইলেকশ্যনৰ আগত নাখাওঁ কাৰণ ইলেকশ্যনৰ আগত আমি কি কৰিম এই যে BPF লেট্ৰিনৰ টকা তুলিলে ঘৰৰ টকা তুলিলে সিহঁতি অলপ খৰচা কৰক সিহঁতৰ পৰা খাম কিন্তু ভোট নিদিওঁ কাৰণ আজি যি মহেশ্বৰ বড়ো আছিল না আজি যি মহেশ্বৰ বসুমতাৰীয়ে টকা খৰচ কৰিব সেই টকাৰ মালিক কোন
জব কার্ডৰ কাৰ আছে? জব কার্ডৰ মালিক কোন? ঘৰৰ মালিক কোন? বৃদ্ধ পেনশনৰ মালিক কোন? চাউলৰ মালিক কোন? এই টকাই মহেশ্বৰ বড়ো ভিচি ডিচিয়ে 15 বছৰ খালে, কয় আৰু 5 বছৰ লাগে। আরে হাতিরও এসময়ত ভোক নোহোৱা হৈ যায়, এওঁলোকের ভোক লাগিয়ে থাকে। গতিকে এওঁলোকে যি টকা খরচ করিব কালি পরখি আৰু করিব করিব নহয়, তে রাইজক বুজাই দিব যে রাইজ তেওঁলোকৰ টকা নহয় আমার টকাখিনিয়ে লৈ গৈছিল, গতিকে খানা টানা পুরা খাব, খালি ভোট নিদিব। হবে নহয়, খানা খাম।